কুটি করেছে, চলে যাবে। কি সুন্দর লাগছে দেখতে। এইটো কহৰা বনাঞ্চলৰ দাফলাং টাৱাৰ একেবাৰে কাষত। আৰু আৰু এটা হ'ল আপোনাৰ কাছ হোলা বুলি কয়, কাছ যিটো কাছ আমাৰ পইণ্ট এটা আছে তাৰ ওচৰতে, ৱেষ্ট বেংগলৰ মানে প্ৰায় 10 মিনিটৰ ওপৰত। আৰু পৰ্যটন যিটো একেবাৰে পথৰ ওপৰত, আৰু সেইকাৰণে আপুনি ভিডিঅ'টো দেখাই পাব, পিছফালে কোনো গাড়ী নাই, একদম বাঘে আমাৰ ফালে আহি আছে। আৰু সেইটো ভিডিঅ' মানে হেড অন শ্বৰ্ট, সেইটো খুবেই কম দেখা পায়, প্ৰত্যেকজন টুৰিষ্টৰ কপালত নুজুতে। আৰু সেইটো কাৰণে ভাল লাগিছে এইটো ভিডিঅ'। কি সুন্দর লাগছে দেখতে। চলে আসছিল।